গুড মৰ্ণিং সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম। আশা কৰোঁ সকলোৰে ভাল। মই এতিয়া কিটচেনত আছোঁ আৰু ইয়াৰ চাগু বনাই আছোঁ। গাটো ধুই উঠিয়েই চাকি জ্বলাই আহিলোঁ, যিহেতু মা নাই। মাৰ দায়িত্বখিনি কৰিবতো লাগিব ন। চাগে মায়ে ভাবিবও পাৰে ন, মই নাথাকিলে এইবাৰ চাকি তাকি জ্বলাই নজ্বলায়। মোৰ ভগৱানৰ ঘৰখন চাফ চিকুণকৈ ৰাখেনে? কিয় বা নহ'ব ন। এজনী শাহুৱেকে যেতিয়া বোৱাৰী এজনী ঘটে নহয়, তেতিয়া ভাবে আমাৰ ঘৰখন বাৰু এতিয়া ঘৰ হৈ থাকিবনে? ভাবিব লগা কথাও হয় ন। আৰু মই ধৰক ঘণ্টাজুৰি কথা ভগৱানৰ লগত পূজা কৰিব নোৱাৰোঁ, কিন্তু যি কৰোঁ অন্তৰৰ পৰা কৰোঁ। আৰু ভগৱানে আমাৰ মেইন হয়নে? তেওঁৰ বাহিৰে কোনো নাই আৰু তেওঁৱে আমাক এক চকুৰে চায়, প্ৰতিটো বিপদৰ পৰা মুক্ত কৰে। তেনেহ'লে তেওঁৰ কাৰণে যদি আমাৰ সময় নাই, তেনেহ'লে আমি কাৰ কাৰণে সময় উলিয়াম? ইয়াত দুষ্ট মোৰ এতিয়া লগে লগে লাগি আছে। দৌৰিছে। আমি মানুহবোৰ কেনেকুৱা জানে? আমাৰ বেমাৰ এটা হ'বলৈ দিওঁ, তাৰপিছতহে আমি এটা ৰুটিন ফ'ল' কৰোঁ। যেতিয়ালৈকে আমাৰ বেমাৰটো নহয় তেতিয়ালৈকে আমাৰ গাত কোনো চেতনা নাহে। এই পূৰা পাইছোঁ খাইছোঁ, যেতিয়া বেমাৰ হ'ব কিয়নো হ'ল সেই তেনেকুৱা। সেইকাৰণে আমাৰ বেমাৰবোৰ বেছি হয়। বেমাৰ নহওঁতেই মানুহে নিজৰ বডিটো অকণমান কেয়াৰ ল'ব লাগে। এই লোকৰ বেমাৰ এটা হোৱাৰ লগে লগে ইছ ৰাম বেমাৰটো হৈছে, আমুক খাইছে তামুক খাইছে। নিজেও খাই আছোঁ, কিন্তু আমি নিজৰখিনি নেদেখোঁ, লোকৰ খোৱাখিনি দেখোঁ। এইটো বহুত বেছি খায়। মানুহৰ স্বাস্থ্যটো মেইন হয়, সেইকাৰণে মানুহৰ স্বাস্থ্যটো সদায় ভালে ৰাখিব লাগে। পাইছোঁ বুলি আজি পূৰা খাব লাগে। এতিয়া মিঠাই এগাল পালোঁ বুলি খাই নাই এইখিনি খাই শেষ কৰি লওঁ, তাৰপিছৰ পৰা নাখাওঁ, সেইটো কথা নহয়। সেইখিনি খাই শেষ কৰি দিয়াৰ লগে লগেতো মানুহৰ বেমাৰ হ'ব ন। তাৰ লগে লগে তাৰ ফলটো মানুহে পাই যায়। সেইকাৰণে অধিক কেতিয়াও হ'ব নালাগে, কমতে থাকিব লাগে। ইফালে ছোৱালীয়ে দেউতাকৰ বটলকেইটা দাঙি ততেই পোৱা নাই। ইমান কামিলা ছোৱালী। আমাৰ লগত ব্ৰেকফাষ্ট কৰিবলৈ বহিয়ে আছে, দেউতাক অহাই নাই। দে ৰিংকু, ব্ৰেকফাষ্ট লাগে। ব্ৰেকফাষ্ট লাগে। আহা সোমবাৰে আহিব। খোৱা মাক খোৱা। মাৰ ৰুমটো চাফা কৰোঁ বোলো, ৰিংকুক লগাইছোঁ পূৰা চিজিল কৰি দিবি দেই ধুনীয়াকৈ। আৰু সেই বস্তুগাল উঠাব লাগিব। এতিয়া আহেনে নাহে শান্তনুমাপেটো নাজানো। এইফালে ৰিংকুক পিচ নেৰেই নহয়, ৰিংকুক পিচ নেৰা এইটো নেগুৰডাল এই উফ ৰাম। মই কওঁ এটা কথা, মই নোখোৱাকৈও থাকিব পাৰিম, কমকৈ খায়ো থাকিব পাৰিম, কিন্তু লেতেৰাকৈ থাকিব নোৱাৰোঁ। সেইটো কাৰণে মৰি যাওঁ, চাফা লাগিবই। কালি যে ভোট জলকীয়াখিনি আনিছিলোঁ, তাৰে 6টা নে 7টা বেয়াই ওলালে। এতিয়া এইখিনি জলকীয়া অকল খালেতো নহ'ব এনেকৈ, সেইকাৰণে ভাবিছোঁ আচাৰ বনাই দিলে ধৰক বহুত দিন যাব। তাকে বোলো অলপ আচাৰ বনাই লওঁ। জলকীয়াগাল ভালকৈ ৰ'দত দিলোঁ। জলকীয়াত যদি পানী থাকে নহয়, তেতিয়া আচাৰবোৰ ভেঁকুৰ ধৰে। সেইকাৰণে এতিয়া জলকীয়াবোৰ ৰ'দত দিয়াৰ পিছত এতিয়া মই কাপোৰখনে মোহাৰিম, কাৰণ কেলৈ ইয়াত ধূলি বালিও থাকিব পাৰে ন, মোহাৰি পিনে। এইফালে মই ভোট জলকীয়াগাল পূৰা ৰ'দত দি শুকুৱাই ল'লোঁ অকণমান। এতিয়া এইগাল কাটিম। আচাৰ খাবলৈহে মজা, কাটোঁতে মজা ওলাই যায়। ভয় লাগে নহয়, আৰিয়াকো লৈ থাকোঁ যে পুৰিব বুলি। এতিয়া তাকে কাটিছোঁ ভোট জলকীয়াগাল কাটি আছোঁ। গোন্ধটো আচাৰখিনি বনাওঁ। কৈছোঁ না মই কিবা এটা কাম কৰিব ল'লেই আৰিয়া সেইদিনা নুশুই উঠিলেই নহয়। খুৱাব পাৰিলে খুৱাই লওঁ আৰু নোৱাৰিলে আৰু কামখিনি আধাতেতো এৰিব নোৱাৰোঁ ন, কৰিবই লাগিব। মোৰ আকৌ এটা প্ৰব্লেম আছে নহয়, কামবোৰ যদি আধাতে এৰি আহিব লগা হয়, গাটো স্পিচনি এটা হৈ থাকে। কেতিয়াকৈ বনাব পাৰোঁ লাগিছে। খালি চকুটো মুদিছে আৰু নাজানো আৰু ভগৱান। ভোট জলকীয়া কটা পুৰিছে চেলাইৰে। খাবলৈ যেনেকুৱা মজা লাগে, পুৰিলেও মজা লাগে। জলকীয়া আচাৰ হৈ গ'ল দেই, অলপ হৈছে। আচাৰ ৰেডি হৈ গ'ল, সৰিয়হ দিয়া ভোট জলকীয়া আচাৰ। ফাইনেলি আচাৰটো বনাই হৈ গ'ল। আৰিয়াও শুই থাকিলে,
নহ'লে বস্তুবোৰ এনেই বেয়া হৈ গ'লে বেয়া লাগে ন পইচা দি অনা বস্তু খাই ভাল লাগে যেতিয়া বনায়ো ভাল লাগিব লাগে ভাতত আছে এইফালে ঢেকীয়া ভাজি এইফালে পটল আলু ভাজি এইফালে চেংমৰা বিলাহী দালি ভোট জলকীয়া কচু খোৱা মজা ওলাই গৈছে এনেকুৱাই ডাকিছে মানে নহয় এতিয়া মানে তামোল খাহে খৰখৰাই পেলাইছে বেলেগ দে আছে মানে চোৱাটপাত লগা নিচিনাকৈ মই গা ধুবলৈ যাওঁ তেতিয়াহ'লে তুমি নাকান্দিবা দেই দেউতাৰ লগত থাকা দেই মোক গা ধুবলৈ যোৱা কৈছে মই কিমান টেঙৰ চাপ না মানুহজনে দিনত আকৌ শুবলৈ ষ্টাৰ্ট কৰিছিলে নহয় খোৱাটো বন্ধ কৰিবলৈ কি কৰিলে জানে মুভি এখন লগাই দিলোঁ দি পুলিচ ফ'ৰ্চ বুলি সেইখন চাই এতিয়া ফিনিছ হৈছে গা ধুওঁগৈ চাকি জ্বলাওঁগৈ কি পি মানে আৰিয়া এনেকুৱা মই বিচনাখনৰ পৰা উঠিলেই সাৰ পাই যায় কেলৈ এনেকুৱা তুমি কিয় বাৰু এনেকুৱা হা এয়া দেখিছেনে আমাৰ ছোৱালীয়ে চাকি জ্বলাবলৈ কয় কৃষ্ণ কৃষ্ণ আমাৰ ধূনা দিছে ধূনা গোন্ধটো পালে ইমান ভাল লাগে ন ভগৱান অহা আগতে লাগে ভিতৰত ভালকৈ দি দে একদম চাহ খাবলৈ বহিছে আজি বোলো আৰিয়াক গাখীৰ কেক নিমকি খাবলৈ দিওঁ অকণমান ডাঙৰ হৈছে যে ডাঙৰ নিচিনাকৈ খাওক শুবলৈ নিদিলোঁ আজি একদম শুবলৈ নিদিওঁ শুবলৈ আজিৰ পৰা একদম নিদিওঁ জীয়েকে মোক শুবলৈ নিদিয়ে দেউতাকক মই শুবলৈ নিদিওঁ চব সাৰ পাই থাকিব এয়া দেউতাকক দিলেই দেউতাককহে দি আছোঁ মানে আমি মানুহবোৰ কেনেকুৱা জানে কাম কৰিলে কাম কৰিয়ে থাকোঁ কাম নকৰিলে বহিয়ে থাকোঁ আজি ইটো সিটোকৈ ধেৰ কৰিলোঁ আচাৰো বনালোঁ দেখিলেই নহয় আচলতে মানুহে কাম কৰি থাকিব লাগে কাম কৰি থাকিলে আপোনাৰ স্বাস্থ্যটোও ভাল হৈ থাকে চব ফালৰ পৰা ভালে থাকে মানে বহুত দিনৰ মূৰত কাম কৰিলে এনেকুৱা লাগে ভাগৰ লাগে তাতে আজিকালি শকত হৈছোঁ কাম নকৰা কাৰণেইতো শকত হৈছোঁ কাম কৰি থাকিলে আপোনাৰ ফিগাৰটোও মেইনটেইন হৈ থাকে বডিটো ফ্লেক্সিবল হৈ থাকে এতিয়া মানে এনেকুৱা হৈছে বহিলে উঠিব নোৱাৰোঁ উঠিলে বহিব নোৱাৰোঁ তেনেকুৱা টাইপৰ বেছি ফুলি গৈছোঁ জানো কেতিয়া ক্ষীণাব পাৰোঁ ক'ব নোৱাৰোঁ আৰু কেতিয়াবা ইমান এলাহ লাগে ন কাম ধেৰ পৰি থাকিলেও নকৰিম তাৰপিছত কেতিয়াবা আকৌ কাম কৰিয়ে থাকিম ৰেষ্টে নল'ম ধেৰ কাম আছে আৰু মোৰ মেনিয়ামিবোৰ এনেকুৱা মই যেতিয়া কামবোৰ মানে ভাবি লওঁ ন এইটো কৰিম বুলি আৰু নকৰালৈকে মানে মোৰ শান্তি নালাগে গাটো মানে কিবা এটা খেচমেচ গতে লাগি থাকে মানে দিনটো আজি এনেকৈয়ে গ'লগৈ গৰমটো কিন্তু বৰ বেছি পৰিছে অকণমান নিজেও ভালকৈ থাকিব ল'ৰা ছোৱালীকো ভালকৈ ৰাখিব ল'ৰা ছোৱালীৰ কাৰণে বেছি ভয় ন গৰম সোমালেও বেমাৰ ঠাণ্ডা সোমালেও বেমাৰ সেইকাৰণে এটা জোখত ৰাখিব লাগে আৰু এতিয়া আকৌ মোৰ চৰ্দি লাগিছে আজি ৰাতিপুৱা পূৰা ঠাণ্ডা পানীয়ে গা ধুলোঁ ইভিনিং ঠাণ্ডা পানীয়ে পূৰা গা ধুলোঁ যে সেইটো কাৰণে হৈছে আচলতে মোৰ আকৌ টনচিলৰ প্ৰব্লেম এটা আছে ন আগতে বছৰটোত যে 3-4 মাহমান হৈয়ে থাকে ভগৱানৰ কৃপাত যেনিবা কম হৈছে বুলি ক'বলৈ ভয়ে লাগে যি কওঁ লাগিয়ে যায় দেখোন এই আমাৰ দুষ্ট উৎপাত কৰি আছে তাই ভাতটো হৈছে আৰু ভাতটো খুৱাম আৰু গম পায় নহয় আমাৰ মা নাই মা মুম্বাইত আছে মুম্বাইটো বোলে বহুত গৰম বহুত বেছি গৰম চবতে গৰম পৰিছে পিছে আমি অসমৰ মানুহবোৰেতো অকণমান বাচি আছোঁৱেই বাৰু তথাপিও আমাৰ কাৰণে এইটো বহুত উত্তপ্ত পৰিস্থিতি আৰু মানে ন পৰিৱেশ মানে আমাৰ এইটোৱে হজম কৰিবলৈ টান হয় ঠিক আছে তেন্তে আজিলৈ ৰাখোঁ সদায় কোৱাৰ দৰে কওঁ ভগৱানৰ সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট